হ্যালো এভরিওয়ান, ইরা দেখিছনে? গুড মর্নিং দিয়া গ, গুড মর্নিং, গুড মর্নিং। রশ্মি আসামিজ ব্লগৰ অন্য এটা নতুন ভিডিওলে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আৰু এতিয়া সময় হৈছে আনটা, মই ভাবিছোঁ আজি ব্লগটো ইমানৰ পৰা ষ্টাৰ্ট কৰোঁ। আৰু আজি ভাবিছোঁ মই কিবা এটা বনাম, ব্ৰেকফাষ্টটো বনোৱাই নাই যিহেতু। আৰু ভাবিছোঁ যে নাৰিকল এফাল আছে আৰু নাৰিকলৰ পিঠা বনাওঁ, তাকে আপোনালোকৰ লগতো মই ৰেচিপিটো শ্বেয়াৰ কৰিম। নিশ্চয় চাই ভাল পাব আৰু একেবাৰে সহজ বনাবও পাৰিব, ট্ৰাই কৰিব। আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব মোৰ ভিডিঅ'সমূহ চাই কেনেকুৱা পাইছে। ঠিক আছে, এতিয়া আহকচোন চাওঁ। এতিয়া মই নাৰিকলখিনি ৰুকি ল'লোঁ, তাৰপিছত মই এখন টাৱাত নাৰিকলখিনি মই ভালদৰে ভাজি লৈছোঁ আৰু অলপ সময় এনেদৰে ভাজি লৈছোঁ। অলপ ভাজি যোৱাৰ পাছত মই ইয়াতে নাৰিকলখিনিৰ পৰিমাণ অনুযায়ী চেনি দিছোঁ, দি পেলাই আৰু অলপ মই এনেদৰে ভাজি ল'ম যাতে চেনিখিনি আৰু নাৰিকলখিনি ভালদৰে মিক্স হৈ যায়। আৰু এইখিনি আমাৰ নাৰিকলৰ ভজা হৈ গ'ল। এতিয়া মই ইফালে আটাখিনি মুঠি লৈছোঁ। আটা ধৌটো মই বনাবৰ কাৰণে ইয়াতে অলপমান নিমখ দিছোঁ আৰু ৰিফাইন দিছোঁ, আৰু মই ঠাণ্ডা পানী ব্যৱহাৰ কৰিছোঁ। হয়তো বেলেগে গৰম পানীও ব্যৱহাৰ কৰে, মই ঠাণ্ডা পানী ব্যৱহাৰ কৰোঁ। আৰু ৰিফাইনটো দিলে সদায় আটাৰ ধৌটো কোমল হয় আৰু খাবলৈ বহুত ধুনীয়া হয়। আৰু এতিয়া মই আটাখিনি মুঠি লোৱাৰ পাছত এতিয়া মই এইফালে মিষ্টাৰে গাড়ী উলিয়াইছে, এতিয়া গেটত যাম আমি। আৰু আমাৰ ডাঙৰ মানুহ ঘৰতে থাকিব, টিকলা যাব লগত, কাৰণ এইটো পেনেৰি হয়, কান্দি কান্দি ওলাইছে যাবলৈ, নিনিলে নহয় মানে তাইক। এতিয়া গাড়ীত উঠি লওঁ, তাৰপিছত গৈ আছোঁ, লগ পাই আছোঁ। উঠা, নাই তাই আগতে বহিব, পিছৰ চিন মোৰহে, হয় নাই? সদায় সদায় সিহঁতৰ আগৰ চিন, মোৰ চিন সদায় পিছতে। এইফালে আমাৰ এইখন ফিল্ডতে পেৰেড হ'ব 15 আগষ্টত, যদি আহোঁ দেখাম বাৰু, মই দেখাবলৈ চেষ্টা কৰিম আপোনালোককো। হে গাইজ, বজাৰ কৰি ঘৰলৈ আহি আছোঁ, বজাৰ আনিছোঁ আজি। এইফালে মাছ, কল, ইয়াতে ডিম আছে আৰু কিবা কিনি আছে বজাৰ। এইফালে ঢেকীয়া শাক, বিলাহী, তৰৈ, এইফালে মিষ্টাৰ জীৱন থাকিম সদায় লাগিম লাগিম দুৰ্বাদে হৈছেনে? বজাৰ পৰা আহি পাই গ'লো।
বিলাহীখিনি মই কাটি ল'ম যেহেতু মাছৰ তৰকাৰীখিনি তেতিয়া বিলাহীৰ প্ৰয়োজন হ'ব সেইবাবে মই বিলাহীখিনি কাটি লৈছোঁ আৰু বিলাহীখিনি কাটি হোৱাৰ পাছত মই মাছৰ তৰকাৰীখনত দিম বিলাহীখিনি সিজিলেহে মাছৰ তৰকাৰীখনৰ সোৱাদ হ'ব সেইবাবে মই বিলাহীখিনি লৰালৰিকৈ কাটি লৈছোঁ আৰু আনফালে মই বজাৰৰ পৰা অনা চব্জিখিনি এক্সট্ৰা কৰিছোঁ আৰু বিলাহীখিনি মই এটা পলিথিনত এনেকৈ ভৰাই থৈছোঁ যাতে বেলেগ চব্জিৰ লগত থ'লে বিলাহীখিনি বেয়া নহয় সেইবাবে মই বেলেগে বান্ধি থৈছোঁ পলিথিনত আৰু এইফালে ঢেকীয়া শাকৰ মুঠাটো মই গাঁঠিটো ছিঙি দিছোঁ গেলি যাব যাতে নোৱাৰে আৰু আনফালে মই জলকীয়াখিনি উলিয়াই লৈছোঁ আৰু তৰৈখিনি মই এক্সট্ৰাকৈ থৈছোঁ জলকীয়াখিনিও মই ভালদৰে ধুই পেলাই এক্সট্ৰাকৈ ভৰাই থ'ম আৰু এতিয়া মই এখন পলিথিনত ঢেকীয়া শাকখিনি মই এনেদৰে ভৰাই থৈছোঁ আৰু ঢেকীয়া শাক হওক বা অন্য চব্জি শাক এনেদৰে ৰখালে বহুত দিন যায় আৰু ভাল হৈ থাকে খাবলৈ এইফালে আমাৰ মাছৰ তৰকাৰীখন ৰেডি হৈ গ'ল একদম লৰালৰিকৈ বনোৱা তৰকাৰী হয় আৰু এতিয়া বনাবলৈ আছে বাকী ঢেকীয়া শাকৰ আৰু আলু ভাজি বিশেষ আইটেম একো নাই সিমানেই আজি এইফালে মই বনাই আছোঁ ঢেকীয়া শাক আলু ভাজি আৰু ইয়াত মই দিছোঁ নহৰু পিঁয়াজ জলকীয়া দি পেলাই তেল মাৰিছোঁ আৰু ভাজিছোঁ নহৰুটো দিলে খাবলৈ বহুত ধুনীয়া হয় যিকোনো শাকতে নহৰুটো দিবচোন সঁচাকৈ খাবলৈ বহুত ধুনীয়া হয় আৰু এটা বহুত ধুনীয়া চেণ্ট ওলায় সেই চেণ্টটোতে মাংস লাগে আৰু এনেদৰে বনাই খাব সঁচাকৈ বহুত ধুনীয়া হয় ভাত পানী বনাই আজৰি হ'লোঁ আৰু এতিয়া এইবিলাক বহি আছে খাবলৈ কি কয় ঢেকীয়া শাকৰ চব্জিখনো হৈ গ'ল আৰু আজি আছে আমাৰ খানাত ভাত মাছৰ তৰকাৰী আৰু এইফালে ঢেকীয়া শাক আলু ভাজি আৰু এটা কথা আমি চাৰিজন একেলগে খালে এনেকৈ এটা বাতিতে লৈ পেলাই খাওঁ আৰু আলহী আহিলে তেতিয়া বাৰু বেলেগ কথা বেলেগ বেলেগকৈ দিওঁ তেতিয়া বাতিত এক্সট্ৰাকৈ আৰু আমি এনেদৰেই খাওঁ এতিয়া ভাতটো খাই লওঁ তাৰপিছত লগ পাই আছোঁ কি কয় খাই লওঁ আকৌ ভাতটো খাই লওঁ আৰম্ভ কৰি দিয়া হয় নাই এইটো আমাৰ লাজকি বাই হেই গাইজ ভাত পানী খাই আজৰি হ'লোঁ আৰু এতিয়া অলপমান বহিছোঁ আৰু বহুতেই ভাবিছোঁ মই আজি ছালখনৰ অলপমান যতন লওঁ কেনেকৈনো মই ছালখনৰ যতন লওঁ যিহেতু ৰ'দটো বহুত বেছি আজি বাৰু নাই ৰ'দটো কম বাকী যোৱা দিনকেইটা ৰ'দ বৰষুণ এনেকেই গৈ আছে যেতিয়া ৰ'দ দিয়ে খুব কাৰাকৈ দিয়ে আৰু যেতিয়া বৰষুণ দিয়ে একেবাৰে নেৰা নেপেৰা বৰষুণ ভাবিছোঁ অত্যুত ঘূৰি ফুৰাও হৈছে সেইবাবে ভাবিছোঁ যে মই অলপমান ছালৰ যতন লওঁ আৰু কি সামগ্ৰীয়ে মইনো ছালৰ যতন দহ মিনিট সময় ৰখি দিব আৰু দহ মিনিটৰ পাছত মুখখন ভাল পানী দি চাফা পানী দি ধুই দিব আৰু এখন কটন কাপোৰ দি পেলাই গোটেই মুখখন ভালদৰে মুচি দিব আৰু বতৰৰ ফল মুখত লগালে একো প্ৰব্লেম স্কিনত লগালে একো প্ৰব্লেম আহি নপৰে আপুনি স্কিনত তৰমুজো লগাব পাৰে এনেদৰে আৰু আমো লগাব